গুৱাহাটীত আৰক্ষীক তেল ঢালি জ্বলাই দিয়াৰ চেষ্টা। পাঁচ যুৱক যুৱতীৰ নৃশংস কাণ্ডক লৈ তোলপাৰ ৰাজ্য। গুৱাহাটীৰ মাজমজিয়াত ভয়ংকৰ মৰেল পুলিচিঙৰ ঘটনা। মাজনিশালৈ ঘূৰাৰ পাৰ্টি কৰি পুৱালৈ মাতাল দানৱ হৈ পৰা এইকেইটা ধনীৰ দুলালৰ ভয়ানক কাণ্ডক লৈ তোলপাৰ সমগ্ৰ ৰাজ্য। সুৰাৰ পাৰ্টিত হঠাৎ সুৰা বিচাৰি আৱিৰ্ভাৱ হোৱা এইজন আৰক্ষীৰ লোকক প্ৰথমে নৃশংস আক্ৰমণ, তাৰপিছত বশিষ্ঠত ঘটিল গাৰ নোম বিয়ৰি উঠা সেই ঘটনাটো। প্ৰচণ্ড চৰ গুৰ ঘোঁচাত ক্ষান্ত নাথাকি উদণ্ড যুৱকৰ দলটোৱে আৰক্ষী জোৱান প্ৰদীপ বসুমতাৰীক তেল ঢালি জ্বলাই দিয়াৰ চেষ্টা কৰে। শনিবাৰে পুৱতি নিশা প্ৰায় 4 বাজিছিল আৰু 4 বজালৈকে এই বাৰখনতে চলিছিল এখুৰাৰ পাৰ্টি। আৰু এই সুৰাৰ পাৰ্টিত আকস্মিকতে আহি উপস্থিত হৈছিল বশিষ্ঠ আৰক্ষী থানাৰ জোৱান প্ৰদীপ বসুমতাৰী। আৰু সাধাৰণ কথাত তৰ্ক বিতৰ্ক আৰু তাৰপিছত সংঘটিত হৈছিল এই ভয়ংকৰ ঘটনা। মবিল ঢালি এক প্ৰকাৰ অভিযোগ উত্থাপন হৈছে যে প্ৰদীপক জ্বলাই দিয়াৰ বাবে এক প্ৰকাৰ চেষ্টা চলাইছিল সেই দুৰ্বৃত্তৰ দলটোৱে। ছেটাৰডে নাইটত সুৰা, সুন্দৰী আৰু পাৰ্টি, বশিষ্ঠৰ ইকোবাৰৰ বেচেলৰ পাৰ্টিৰ অন্তত এই নৃশংস কাণ্ড। বশিষ্ঠ চাৰিআলিৰ এইখন ইকোবাৰত পুৱতি নিশালৈ চলা বেচেলৰ পাৰ্টিত অনিমন্ত্ৰিত অতিথি হৈ আহিছিল ভুক্তভোগী আৰক্ষী জোৱান প্ৰদীপ বসুমতাৰী। শুনক আৰক্ষীক আক্ৰমণৰ ঘটনাৰ বৰ্বৰ কাহিনী। বহুত মাৰিছে, পঠা নাই মুঠা নাই, একেবাৰে মাৰি দিছে। কিবা ডিজেল ঢালি দিছে নেকি? ডিজেল চিজেল চব মাৰি পেলাই মানে জ্বলাব খুজিছিলে। এতিয়া মানে ছোৱালীকেইজনী ব্লেম কৰিছে, তেওঁ এনো মদ খাই পেলাই তেওঁলোকক কিবা বেয়া কাম কৰিব গৈছিলে, যাওঁতে মানে এই এনেকুৱা অৱস্থা কৰিছে, যিটো দেখিছে এনেকুৱা অৱস্থা কৰিছে। কিন্তু মই জানো মোৰ হাজবেণ্ডে যিমান মদ খালেও যি নকৰিলেও কোনো ছোৱালী কোনো ধৰণৰ বেয়া মানে ৱৰ্ড নহয় আৰু বেয়া বিহেভ নকৰে। সুৰাসক্ত হৈ যুৱতীক অশালীন ব্যৱহাৰ কৰাৰ অভিযোগ আৰক্ষী বসুমতাৰীৰ বিৰুদ্ধে। হয়, এই অভিযোগ আক্ৰমণকাৰী দলটোৰ এগৰাকী যুৱতীৰ। ভয়ংকৰ ঘটনাৰ খবৰ পাই ঘটনাস্থলীত উপস্থিত হয় বশিষ্ঠ আৰক্ষী। উপস্থিত হোৱা আৰক্ষীৰ দলটোকো আক্ৰমণ কৰে সুৰাৰ ৰাগীত মাতাল হৈ থকা যুৱক যুৱতীৰ দলটোৱে। আক্ৰমণকাৰী দলটোৱে ফালি পেলায় আৰক্ষী ৰঞ্জন ৰয়ৰ খাকী পোছাক। হয়, পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ ঘটনাস্থলীত উপস্থিত হোৱা এইগৰাকী বশিষ্ঠ থানাৰ আৰক্ষী ৰঞ্জন ৰয়কো আক্ৰমণ কৰে গুণ্ডাৰ দলটোৱে। জিলা প্ৰশাসনে হওক বা গুৱাহাটী পৌৰ নিগম প্ৰশাসনে হওক বা আৰক্ষী প্ৰশাসনে হওক, প্ৰত্যেকবাৰে নিয়ম বান্ধি দিয়ে, কিন্তু নিয়মসমূহ কেতিয়ালৈকে কাৰ্যকৰী হ'ব? প্ৰত্যেকবাৰে দুভাগ নিশাৰ পৰিৱৰ্তে পুৱতি নিশালৈকে খোলা থাকে বাৰসমূহ, এই বাৰসমূহত কেতিয়া নাকি লগাব? উল্লেখ্য যে পুৱতি নিশালৈ খোলা থাকে বশিষ্ঠ চাৰিআলিৰ ইকো বাৰ। স্থানীয় এইখন আৰক্ষী থানাৰ নাকৰ তলতে উৰে নিশালৈ সুৰাৰ পাৰ্টি চলা এই বাৰখনত এতিয়া দেওবাৰৰ শিহৰণকাৰী কাণ্ডক লৈ হাহাকাৰ লাগিছে আৰক্ষী মহলতে। বাৰখনৰ দুই মালিক, বাউন্সাৰ আৰু সুন্দৰী যুৱতী আৰক্ষীক আক্ৰমণ কৰাৰ ঘটনাত অব্যাহত আছে তীব্ৰ চাঞ্চল্য। বশিষ্ঠৰ এজি সংঘটিত হোৱা সেই আৰক্ষী আক্ৰমণৰ ঘটনাক লৈ ইতিমধ্যে বশিষ্ঠ আৰক্ষী থানাত 267, 268 আৰু 269/2024 নম্বৰৰ 3টা গোচৰ ৰুজু হৈছে। আৰু এই 3টা গোচৰক লৈ পৃথকে পৃথকে বৰ্তমান বশিষ্ঠ আৰক্ষীয়ে আৰম্ভ কৰিছে তদন্ত প্ৰক্ৰিয়া। সুন্দৰীলৈ উৰে নিশা সুৰাৰ পাৰ্টিত ডুব যোৱা এইটো দুৰ্বৃত্তৰ দলৰ গুণ্ডামী, আৰক্ষীক নৃশংস আক্ৰমণৰ ঘটনা, যুৱতীক অশ্লীল ব্যৱহাৰৰ অভিযোগ লৈ বশিষ্ঠ আৰক্ষী থানাত ৰুজু হৈছে 267, 268, 269/2024 নম্বৰৰ 3টা গোচৰ। গ্ৰেপ্তাৰ অংকুৰ দত্ত, দেৱানন্দ দেৱনাথ, কৃষাণুল লহকৰ আৰু এগৰাকী যুৱতী। সৌ সিদিনা বিহুৰ বতৰত ব্যস্ত গণেশগুৰিত আৰক্ষী জোৱানক দুৰ্বৃত্তই কৰা নিৰ্মম প্ৰহাৰৰ কথা পাহৰিব পৰা নাই আৰক্ষীয়ে। তেনে সময়তে পুনৰ দুজনকৈ আৰক্ষী বিষয়া জোৱানক বৰ্বৰ আক্ৰমণ ফুৰা পাই যুৱক যুৱতী দলৰ। মুঠতে মহানগৰীত চৰম নিৰাপত্তাহীনতাৰ কবলত এতিয়া অসম আৰক্ষী। 7 দিনত গুৱাহাটীতে 3 আৰক্ষীক আক্ৰমণ গুণ্ডা বাহিনীৰ। কি হৈছে, কি ঘটিছে এইখন ৰাজধানী গুৱাহাটী মহানগৰীত? কিয় আইন হাতত তুলি ল'বলৈ সাহস কৰে এনে দুৰ্বৃত্তই? এইবাৰ কেৱল আক্ৰমণেই নহয়, তেল ঢালি জ্বলাই দিয়াৰ চেষ্টা খুদ এজন আৰক্ষীৰ লোকক। তেন্তে আজিৰ দিনত ক'ত সাধাৰণ জনতাৰ নিৰাপত্তা? উৎপল হালৈ সহযোগত গুৱাহাটীৰ পৰা দীপাংকৰ দাসৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।